চিৰাঙৰ বিজনীৰ ভাৰত ভূটান সীমান্তৱৰ্তী পাঁচ নম্বৰ নতুন মাটিৰ গণেশপুৰত নিশা বন্যহস্তী উপদ্ৰৱ চলায়। গাঁওখনৰ নিবাসী শ্ৰমিক মাছুৰাম ৰায়ৰ পকী ঘৰ ভাঙি লণ্ডভণ্ড কৰে বন্যহস্তীয়ে। উল্লেখ্য যে 2017 চনত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আঁচনিৰ জৰিয়তে মাছুৰাম ৰায়ে এই পকী গৃহটো লাভ কৰিছিল। ইফালে বন্যহস্তীয়ে গৃহটোৰ ভিতৰত মজুত ৰখা প্ৰায় 40 কিলোগ্ৰাম ধান খায়ো তহিলং কৰে। আহি পেলাই কলো খাইছে দুটা, কলো দুটা খাই পেলাই পিছত মই সেইপিনেদি যাই চাই আছোঁ আৰু কি, পিছত হাতীটো আগুৈ আহিছে গছৰ ওচৰলৈকে। পিছত সেনেকৈ মই দেখা পাই ঘূৰি আহিলোঁ, ঘূৰি আহি ভিতৰত সোমালোঁ। ভিতৰত সোমাই পিছততো ঘূৰি সোমাইছোঁ ঘৰত, ঘৰত সোমাৰ পিছতে ধৰ বিৰাট মানে সুৰেদি ই কৰিব ধৰিছে আৰু কি, জোকাৰিব ধৰিছে। তেতিয়া আমি ওলাই বেলেগৰ ঘৰত গৈছোঁ। এতিয়া ধান খাইছে, ধান খালে এক মন এটা। এতিয়া চৰকাৰৰ পৰা ঘৰ পাইছিলোঁ যিহেতু পি এম ঘৰ, এতিয়াতো ঘৰটো ভঙাই দিল। এতিয়া চৰকাৰে ব্যৱস্থা কৰি দিব লাগে, নহ'লে মই কেনেকৈ থাকিম, সুবিধা নাই, সম্পূৰ্ণ ভাঙি পেলাইছে। এতিয়া চৰকাৰে যেতিয়া সহায় কৰে বা বনাই দেই, তাৰ কাৰণে এটা আহ্বান জনোৱা হ'ল আৰু, মই এনেই হাজিৰা কৰোঁ। অৱশ্যে বন্যহস্তীৰ উপদ্ৰৱত কোনো লোক হতাহত হোৱা নাই। চিৰাঙৰ বিজনীৰ ভাৰত ভূটান সীমান্তৱৰ্তী পাঁচ নম্বৰ নতুন মাটিৰ গণেশপুৰত নিশা বন্যহস্তী উপদ্ৰৱ চলায়। গাঁওখনৰ নিবাসী শ্ৰমিক মাছুৰাম ৰায়ৰ পকী ঘৰ ভাঙি লণ্ডভণ্ড কৰে বন্যহস্তীয়ে। উল্লেখ্য যে 2017 চনত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আঁচনিৰ জৰিয়তে মাছুৰাম ৰায়ে এই পকী গৃহটো লাভ কৰিছিল। ইফালে বন্যহস্তীয়ে গৃহটোৰ ভিতৰত মজুত ৰখা প্ৰায় 40 কিলোগ্ৰাম ধান খায়ো তহিলং কৰে। আহি পেলাই কলো খাইছে দুটা, কলো দুটা খাই পেলাই পিছত মই সেইপিনেদি যাই চাই আছোঁ আৰু কি, পিছত হাতীটো আগুৈ আহিছে গছৰ ওচৰলৈকে। পিছত সেনেকৈ মই দেখা পাই ঘূৰি আহিলোঁ, ঘূৰি আহি ভিতৰত সোমালোঁ। ভিতৰত সোমাই পিছততো ঘূৰি সোমাইছোঁ ঘৰত, ঘৰত সোমাৰ পিছতে ধৰ বিৰাট মানে সুৰেদি ই কৰিব ধৰিছে আৰু কি, জোকাৰিব ধৰিছে। তেতিয়া আমি ওলাই বেলেগৰ ঘৰত গৈছোঁ। এতিয়া ধান খাইছে, ধান খালে এক মন এটা। এতিয়া চৰকাৰৰ পৰা ঘৰ পাইছিলোঁ যিহেতু পি এম ঘৰ, এতিয়াতো ঘৰটো ভঙাই দিল। এতিয়া চৰকাৰে ব্যৱস্থা কৰি দিব লাগে, নহ'লে মই কেনেকৈ থাকিম, সুবিধা নাই, সম্পূৰ্ণ ভাঙি পেলাইছে। এতিয়া চৰকাৰে যেতিয়া সহায় কৰে বা বনাই দেই, তাৰ কাৰণে এটা আহ্বান জনোৱা হ'ল আৰু, মই এনেই হাজিৰা কৰোঁ। অৱশ্যে বন্যহস্তীৰ উপদ্ৰৱত কোনো লোক হতাহত হোৱা নাই। News desk, Barta ini.